হেল্ল' জন্তু আজি বিশেষ আলোচনা হ'ল আহোম ৰজা ৰুদ্ৰসিংহৰ বিষয়ে কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন আপোনালোকৰ আগত উপস্থাপন কৰিলোঁ মোৰ চেনেলৰ নতুন হৈ থাকিলে ছাবস্ক্ৰাইব কৰিব আজি আলোচনা কৰিম ৰুদ্ৰসিংহ ৰুদ্ৰসিংহৰ বিষয়ে যথেষ্ট প্ৰশ্নবিলাক দিয়া আছে তাৰেই এক নম্বৰ প্ৰশ্ন হ'ল প্ৰথম প্ৰশ্ন জয়সাগৰ পুখুৰী কণে খান্দিছিল ইয়াৰ সঠিক উত্তৰ হ'ব ৰুদ্ৰসিংহ দুই নম্বৰ প্ৰশ্ন কোনজন ৰজাই বংগদেশ আক্ৰমণৰ পৰিকল্পনা কৰিছিল ইয়াৰ সঠিক উত্তৰ হ'ব ৰুদ্ৰসিংহ তিনি নম্বৰ প্ৰশ্ন কোনজন ৰজাই গাডগাঁৱৰ পৰা ৰংপুৰলৈ ৰাজধানী নিছিল ইয়াৰ সঠিক উত্তৰ হ'ব ৰুদ্ৰসিংহ ইয়াৰ পিছত আহিব চাৰি নম্বৰ প্ৰশ্ন চাৰি নম্বৰ হ'ল কোনজন ৰজাৰ দিনত প্ৰথমবাৰৰ বাবে ত্ৰিপুৰালৈ দুত প্ৰেৰণা কৰা হৈছিল ইয়াৰ সঠিক উত্তৰ হ'ব ৰুদ্ৰসিংহৰ দিনত পাঁচ নম্বৰ প্ৰশ্ন নামদাং নদীৰ ওপৰত শিলৰ শাক কোনখন বা শাকখন কোনে সজাইছিল আকৌ কৈছোঁ প্ৰশ্নটো নামদাং নদীৰ ওপৰত শিলৰ শাকখন কোণে সাজিছিল ইয়াৰ সঠিক উত্তৰ হ'ব ৰুদ্ৰসিংহ ছয় নম্বৰ প্ৰশ্ন আহি আছে ছয় নম্বৰ প্ৰশ্ন হ'ল জয়সাগৰ মন্দিৰ কোণে সজাইছিল ইয়াৰ সঠিক উত্তৰ হ'ব ৰুদ্ৰসিংহ তাৰপিছত সাত নম্বৰ প্ৰশ্ন হ'ল সাত নম্বৰ প্ৰশ্ন কোনজন ৰজাই ফাকুৱা দল আৰু ৰংগনাথ দল নিৰ্মাণ কৰিছিল ফাকুৱা দল আৰু ৰংগনাথ দল নিৰ্মাণ কৰিছিল এইটো ইয়াৰ সঠিকোত্তৰ হ'ব ৰুদ্ৰসিংহ তাৰপিছত আহিব আঠ নম্বৰ আঠ নম্বৰ প্ৰশ্নটো হ'ল কোনজন আহোম ৰজাই ভাৰতবৰ্ষৰ এক গুৰুত্বপূৰ্ণ শক্তি হিচাপে গতি তুলিবলৈ আশা কৰিছিল ইয়াৰ সঠিক উত্তৰ হ'ব ৰুদ্ৰসিংহ আকৌ কৈছোঁ প্ৰশ্নটো কোনজন আহোম ৰজাই ভাৰতবৰ্ষৰ এক গুৰুত্বপূৰ্ণ শক্তি হিচাপে গতি তুলিবলৈ আশা কৰিছিল এইটো হ'ব ৰুদ্ৰসিংহই তাৰপিছত ন নম্বৰ প্ৰশ্ন ন নম্বৰ প্ৰশ্নটো আহি গ'ল যে খৰিকটীয়া আলি কোনজন আহোম ৰজাই নিৰ্মাণ কৰিছিল ইয়াৰ সঠিক উত্তৰ হ'ব ৰুদ্ৰসিংহ কোনজন আহোম ৰজাই মেটেকা আলি নিৰ্মাণ কৰিছিল মেটেকা আলি খৰিকটীয়া আলি নিৰ্মাণ কৰিছিলোঁ ৰুদ্ৰসিংহই ইয়াৰ পিছত আহিব এঘাৰ নম্বৰ প্ৰশ্ন এঘাৰত দি আছে ৰুদ্ৰসিংহই ক'ত ৰাজধানী পাতিছিল ইয়াৰ সঠিকোতৰ হ'ব ৰংপুৰ নগৰত বাৰ নম্বৰ প্ৰশ্ন ৰুদ্ৰসিংহই জয়সাগৰ পুখুৰী কাৰ নামত উৎসৰ্গ কৰিছিল মাতৃ ইয়াৰ সঠিক উত্তৰ হ'ব মাতৃ জয়মতীৰ নামত তেৰ নম্বৰ শেষৰ প্ৰশ্ন যে তেৰ নম্বৰ প্ৰশ্নটো হ'ল জয়সাগৰ পুখুৰীক জয়সাগৰ পুখুৰীক কি নামেৰে জনাজাত জয়দৌল জয়দৌল বুলি কোৱা হয় জয় জয়সাগৰ বা জয়সাগৰ পুখুৰীক জয়দৌল বুলি কোৱা হয় আজি আছিল ৰুদ্ৰসিংহৰ ইমানখিনি প্ৰশ্ন আপোনালোকৰ যিবিলাক টেট ছাত্ৰ ছাত্ৰী আছে টেট দিব আহোম টেট থাকে গতিকে আপনাদের মোর ভিডিওটা চাব যাতে আমি আর নতুন নতুন ভিডিও আপনার কারণে বনাব যাতে আপনার সহায় সহযোগিতা হয় ধন্যবাদ মর ভিডিওটি ভাবে ধন্যবাদ নতুন নতুন ভিডিও ভাবে মোর চ্যালটা সাবস্ক্রাইব করব লাইক করব শেয়ার করি এন্ড কমেন্ট করব ধন্যবাদ